আমাৰ এটা আপাৰ আসামৰ ডিষ্ট্ৰিক্টবোৰত কেতিয়াবা লোৱাৰ আসামতো হয় পাহাৰীয়া ডিষ্ট্ৰিক্টতো হৈছে যে মাজে মাজে কিছুমান খবৰ ওলায় সোপাধৰা ওলাইছে পিছল মানুহ ওলাইছে তেনেকৈ লৈ একদম ভয়ংকৰ লয় এণ্ড অৰ্ডাৰ কিছুমান ছিটুৱেশ্যনৰ সৃষ্টি হয় তো এতিয়া আকৌ দেখা গৈছে আমাৰ ওচৰৰ ডিষ্ট্ৰিক্টতে হওক বা আমাৰ ইয়াতো হওক সেই মানে সংবাদটো আকৌ মানে বিয়পি পৰিছে সবফালে সবেই মানে কোৱা কুই কৰিছে যে সোপাধৰা ওলাইছে সোপাধৰা ওলাইছে কালি বিশেষকৈ পৰিস্থিতিটো আমাৰ যথেষ্ট বেয়া আজি হয়তো ভয়ংকৰ হ'ল এতিয়া তিনিজন ল'ৰা এজন ডিগবৈ আৰু দুজন বৰদুম ছাৰ তেওঁলোকৰ খবৰ আহিলে গাঁৱে গাঁৱে খবৰটো ক'ল আমাৰ ভিডিপিৰ পৰা আদি কৰি চব এলাৰ্ট হৈছে যে কোনোবা সোপাধৰাই 15-16 বছৰে তিনিটা ল'ৰা তিনিচুকীয়াৰ পৰা লৈ গ'ল তো সোপাধৰাই নিলে বুলি দেখাও মানুহ ওলাই গ'ল একেবাৰে যে এনেকৈ গৈছে গাড়ী আহিছিলে গাড়ীত উঠাই লৈ গুচি গ'ল বস্তাত সোমাই নিলে বিভিন্ন কথা কিন্তু ফৰ্চুনেটলি আমাৰ যিকেইজন অফিচাৰ আছিলে আমাৰ ৰিপুঞ্জৰ কাকতিকে আদি কৰি তেওঁলোকে খুব টেকফুলি গোটেই বস্তুটো ডিটেক্ট কৰিলে যে অল দ্য থ্ৰী বয়জ তিনিজন ল'ৰা মোৰ নামকেইটা মাইনৰ কাৰণে ক'বলৈ বেয়া পাইছোঁ বৰদুম ছাৰ দুজন এজন ডিগবৈৰ তেওঁলোকক অলৰেডি ডিটেক্ট কৰা হৈছে তেওঁলোকে ট্ৰেইনত গৈ পেলাই মালিগাঁও ৰেলৱে ষ্টেচন পালেগৈ তাতে ৰখি থাকোঁতে থ্ৰু জি আৰ পি গোটেইকেইজনকে উদ্ধাৰ কৰা হৈছে আৰু তেওঁলোকক আমাৰ পাৰ্টি গৈছে লৈ আহিব মানে এই যে গোটেই বস্তুটো এটা ভুৱা প্ৰচাৰ উদ্দেশ্যপ্ৰণোদিতভাৱে কোনোবাই এইটো প্ৰচাৰ কৰিব বিচাৰে কি এতিয়া আছে সেইটো বা কিবা তাত ষ্টেটিষ্টিক লিজাৰে পায় নে কিবা বিশেষ উদ্দেশ্য থাকে সেইটো এটা চাবলগীয়া কথা মই ৰাইজলৈ এইটোৱে অনুৰোধ কৰিব বিচাৰিছোঁ যে এইবোৰ প্ৰচাৰত ভুল নাযাবলৈ কোনো সোপাধৰা ইয়াত অহা নাই আমাক বিশ্বাস ৰাখক এই তিনিটা ল'ৰা যিকেইটা হয়তো আজি গধূলিৰ পৰা হয়তো তিনিচুকীয়াত জুই জ্বলিলে সোপাধৰা আহিছে বুলি যিটো বস্তু আমি ৰাতিপুৱা উদ্ধাৰ কৰাৰ কাৰণে আপোনালোকৰ যোগেদি মই প্ৰচাৰ কৰিব বিচাৰিছোঁ যে তেনেকুৱা কোনো নাই এইটো নহয় তিনিটা ল'ৰাৰ নাম মই এইটো কাৰণেই কোৱা নাই যে তেওঁলোক মাইনৰ জিলাখনত তেনেকুৱা কোনো ঘটনা নাই এইখন জিলাতে নহয় ওচৰতো নাই আৰু এটা কিডনেপিং কেছ এটা ইয়াত এটা আছে কিডনেপিং চাওক এইটো এটা বেলেগ ধৰণৰ কথা হ'ব পাৰে উপাধাৰ আহি লৈ যোৱাটো নহয় তাত আমি তেওঁলোকৰ ফেমিলি ইছ্যুজ কিছুমান আছিলে যিখিনি আমি খুব মাইনৰলি চাই আছোঁ বেলেগ এটা কেছত আৰু এই তিনিটাৰ কথাটোৱে হয়তো তিনিচুকীয়াতে নহয় ওচৰ পাজৰ গোটেই ডিষ্ট্ৰিক্টকেইখনত বহুত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিলে হয় সেইকাৰণে মই আজি আপোনালোকক মাতি আনি সকলোকে সকলোৰে উদ্দেশ্যে এইটো কথা ক'ব বিচাৰিছোঁ যে এইটো মিছা কথা অলৰেডি আমি উদ্ধাৰ কৰিলোঁ আমি মাইনৰ নোহোৱা হ'লে মই নামকেইটাও কৈ দিলোঁ হেঁতেন তো তেওঁলোকক আনি আছে ৰিপঞ্জা আনি আছে ন কেনে কিমান বজাত পাবহি ৰাতি হ'ব তো আপোনালোকে ফৰ ভেৰিফিকেশ্যন ইনফেক্ট আপোনালোকে কণ্টেক্টো কৰিব পাৰে আমাৰ জি আৰ পিৰ লগত মালিগাঁও তাত তেওঁলোকে উদ্ধাৰ কৰিছে নাম চাম নল'লে বেটাৰ আৰু তো সেইটোৱে ৰাইজলৈ উদ্দেশ্য আপোনালোকে সহযোগ কৰক এই ধৰণৰ মানে মিছা কথাত ভুল গৈ ইজনে সিজনক মাৰপিট কৰা অচিনাকি মানুহ দেখিলে মাৰপিট কৰে এইটো এটা জঘন্য অপৰাধ তেনেকুৱা যাতে আমাৰ ডিষ্ট্ৰিক্টতে হওক তিনিচুকীয়া ডিষ্ট্ৰিক্টতে হওক ওচৰ পাজৰ ডিষ্ট্ৰিক্টবোৰতে হওক বা অসমৰ যিকোনো ডিষ্ট্ৰিক্টত নহওক তাৰে মই কামনা কৰিলোঁ আৰু মই ভাবোঁ যে আমাৰ ৰাইজ আজিকালিৰ যুগত ইমানখিনি কানেক্টেড আৰু ইমানখিনি জানে মিছা খবৰ ওলাব নালাগে আৰু ৰাইজৰ হাততে থকা এইটো এটা হওক ৰাইজে সঁচা খবৰটো জানে চবে জাষ্ট ক'লে হ'ল এতিয়া মিছা খবৰ যিখিনি মানুহে কৈছে তেওঁলোককো আইডেণ্টিফাই কৰিব লাগে আৰু এক্সপ'জ কৰিব লাগে একচুৱেলি আৰু আইনমতে ব্যৱস্থা ল'বলৈ আমি সদায় প্ৰস্তুত আছোঁ ধন্যবাদ